ছয়গাঁৱৰ গৰৈবাৰীৰ বাটা দিয়া গাঁও পঞ্চায়তৰ পুঁজি আত্মসাত কৰিলে গাঁও পঞ্চায়তৰ সভাপতি আলতাফ আলীয়ে। একাংশ পঞ্চায়তৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ শূন্য সহনীলতাক কেৰেপ নকৰি প্ৰধানমন্ত্ৰীৰ পঞ্চায়তী ৰাজ ব্যৱস্থাত কৰি গৈছে অবাধ দুৰ্নীতি। তেনে দুৰ্নীতিৰ তথ্য পোহৰলৈ আহিছে ছয়গাঁও সমষ্টিৰ গৰৈমাৰীৰ বাটাহি দিয়া গাঁও পঞ্চায়তৰ সভাপতি আলতাফ আলীৰ কামৰ নমুনাই। কি এনৰেগা, কি 14 ফাইনেন্স, সকলো কামতেই অবাধ দুৰ্নীতি কৰি গৈছে বাটা দিয়া পঞ্চায়তৰ সভাপতি আলতাফ আলীয়ে। বাটা দিয়া পঞ্চায়তৰ জনসাধাৰণ সংখ্যালঘু এলেকাৰ চৰ অঞ্চলৰ ৰাইজৰ পঞ্চায়তৰ ধন আত্মসাত কৰি আহিছে সভাপতিজনে। বাটা দিয়া বজাৰ এৰিয়াটোত এটা ঘৰ আবণ্টিত হৈছিল, কিন্তু দুবছৰ উকলি যোৱাৰ পিছতো আজি গোপতি মাৰ্কেটিং ছেটটো সম্পূৰ্ণ কৰিব পৰা নাই সভাপতিয়ে। তাৰোপৰি কালভাৰ্ট নিৰ্মাণতো ব্যাপক অনিয়ম সংঘটিত কৰিছে পঞ্চায়ত সভাপতি আলতাফ আলীয়ে। উক্ত গাঁও পঞ্চায়তত কামৰ দুৰ্নীতিৰ লাখ লাখ টকা আত্মসহাৰ ক্ষেত্ৰত পঞ্চায়তৰ ৰাইজে দুৰ্নীতি ফাদিল কৰিলে সাংবাদিকৰ আগত। আমি পৰৱৰ্তী প্ৰতিবেদনত উল্লেখ কৰিম পঞ্চায়তৰ দুৰ্নীতিৰ কামৰ নমুনা আলতাফ আলীৰ। ৰোল হিচাপত এটা চাইনবোৰ্ড দিব লাগে, কেইলাখ টকাৰ কাম, কিমান টকাৰ কাম হ'ব নহ'ব, সেইটো আমি এটা চাইনবোৰ্ডত পোৱা নাই। এনে আলতাফ হোসেন জনাইছে নেকি ৰাইজক যে ইমান লাখ টকাৰ কাম এইটো কৈছে? এইটো জনা নাই। আজি কেইবছৰৰ পৰা এই কামটো এনেকুৱা হৈ আছে? আধাৰুৱা দুই বছৰৰ পৰা হৈ আছে। এতিয়া কি ক'ব? আৰু বেলেগ কাম আছিল, সেইগিলা কাম সম্পূৰ্ণ হৈ কিনে দোকান চোকান চালু হৈ আছে, আমাৰ কামটোৱে নহয়। আমাৰ কামত আহিলে সুধিলে কয় যে আমাৰ পইচা ফাঁচি আছে, পইচা ওলোৱা নাই, আমি কি সেইদি কাম কৰিম? আচ্ছা, আমি জনা মতে এনে বেলেগে তথ্য দিছে 16 লাখ টকাৰ কাম, এই ক্ষেত্ৰত আপুনি কি ক'ব? 16 লাখ টকাৰ আমিও নাজানো নহয়, কেইলাখ টকা গৈছে ইয়াতে আৰু কেইলাখ। চাইনবোৰ্ডটো দিয়া নাই, চাইনবোৰ্ডটো দিয়া নাই, আমি কেনেকৈ গম পাম? কেমেৰা পাৰ্চন নছিউৰ ৰহমানৰ সহযোগত বকুৰ পৰা জাহেৰ আলী আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।